2012 চনৰ পৰা 2022 চন পৰ্যন্ত বিমলা প্ৰসাদ চলিহা মহাবিদ্যালয়ৰ অধ্যক্ষ আসন অলংকৃত কৰা বিভূতি ফুকন পাণ্ডা ছাৰৰ আজি অধ্যক্ষ পদৰ পৰা অৱসৰ লোৱা সময়, অৰ্থাৎ আজি তেওঁ অৱসৰ গ্ৰহণ কৰিব। সেই উদ্দেশ্যে আজি আমি তেওঁক আগবঢ়াই ল'ব কাৰণে আহিছোঁ। তেওঁ সময়ৰ মূল্য সময়মতে দিব জানা কাৰণে তেওঁ নগৰপাৰা অঞ্চলত এটি বিখ্যাত নাম স্বৰূপে পৰিচিত। তেওঁক আজি লৈ যোৱাৰ আগতে কেনেদৰে তেওঁৰ সহধৰ্মিনীয়ে তেওঁক আৰাধনা কৰি মহাবিদ্যালয়লৈ পঠিয়াই তাৰ কিছু আভাস আপোনালোকৰ মাজত আগবঢ়াইছোঁ। আজি তেওঁক আগবঢ়াই ল'ব কাৰণে আহিছোঁ আমাৰ স্কাউট গাইডৰ পৰিয়ালবৰ্গৰ লগতে বিমলা প্ৰসাদ চলিহা মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা আৰু তাৰ লগতে সমূহ ছাত্ৰ ছাত্ৰীবৃন্দ। তেওঁৰ সহধৰ্মনীয়ে ৰাতিপুৱাই তেওঁক কেনেদৰে পূজা অৰ্চনা কৰাৰ পিছত আমাৰ মাজত এৰি দিয়ে, সেয়ে এক নমুনাহে মাথো। এতিয়া তেওঁক আমি লৈ যাম আমাৰ মহাবিদ্যালয়লৈ। তাৰ আগতে তেওঁৰ সহধৰ্মনীয়ে পূজা অৰ্চনা কৰি আছে। অধ্যক্ষ ছাৰ, বিমলা প্ৰসাদ চলিহা মহাবিদ্যালয়ৰ অধ্যক্ষ বিভূতি ফুকন পাণ্ডা ছাৰৰ যদি গুণানুকীৰ্তন আমি বাছি থকা সময়লৈ যদি কৰিয়েই থাকোঁ কিন্তু কেতিয়াও তাৰ সমাপ্তি দেখিবলৈ নাপাম। আজি সঁচাকৈয়ে কেনেকুৱা লাগিছে আপোনালোকৰ আগত ভাষাৰে বুজাই ক'ব নোৱাৰিম, নিশ্চয় সেয়া লাগিবই। বিগত দুটা বছৰ তেওঁক লগ পোৱাৰ পিছত তেওঁ কেনেদৰে আমাৰ লগত মিলি গৈছিল এগৰাকী অধ্যক্ষ হিচাপে, সেয়া কিন্তু জল জল পটপট। আজি তেওঁক ল'ব কাৰণে আহিছোঁ। তেওঁৰ এটাই গুণ ভাল লাগে, তেওঁৰ মুখত সদায় হাঁহি বিৰিঙেই থাকে আৰু তেওঁ ছাত্ৰ ছাত্ৰীৰ মাজত সদায় এনেদৰে উজ্জ্বল নক্ষত্ৰ হিচাপে জিলিকি থাকিব বুলি আশা কৰিছোঁ। আজি মহাবিদ্যালয়ৰ অধ্যক্ষ ছাৰৰ বিদায় উপলক্ষে সমূহ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে তেওঁক আগবঢ়াই লোৱা দৃশ্য আপোনালোকৰ আগত চমুকৈ আগবঢ়াইছোঁ। যদি আজি আপোনালোকে ভিডিঅ'টো চাইছে তেতিয়াহ'লে হৃদয়ংগম কৰিব তেওঁ আচলতে ছাত্ৰ ছাত্ৰীৰ হৃদয়ত কেনেদৰে আসন স্থাপন কৰিবলৈ সক্ষম হৈছিল। তিনিখন জিলাৰ সংগমস্থলত থকা অগ্ৰণী শিক্ষানুষ্ঠান বিমলা প্ৰসাদ চলিহা মহাবিদ্যালয় আৰু এইখন মহাবিদ্যালয়ৰে এগৰাকী উজ্জ্বল নক্ষত্ৰ হিচাপে বিগত 37টা বছৰে যি আলোকিত কৰি ৰাখিলে, সেয়া কিন্তু ভাষাৰে বুজাই ক'ব নোৱাৰি। সঁচাকৈয়ে বিমলা প্ৰসাদ চলিহা মহাবিদ্যালয়ৰ অধ্যক্ষ বিভূতি ফুকন পাণ্ডা ছাৰৰ গুণানুকীৰ্তন যদি ছাত্ৰ ছাত্ৰীৰ মুখৰ পৰা আপুনি শুনিব যায় তেতিয়াহ'লে দিনে নিশাও যদি শুনে তথাপি অন্ত পেলাব নোৱাৰিব। শিক্ষক হ'লে এনেকুৱাহে হ'ব লাগে যিয়ে ছাত্ৰ ছাত্ৰীৰ মাজত মিলি যাব পাৰে। সঁচাকৈয়ে এনেকুৱা এগৰাকী শিক্ষকৰ সান্নিধ্য পাই মই নিজকে ধন্য মানিছোঁ আৰু অনাগত সময়ত যাতে এনেকুৱা শিক্ষক হেজাৰ হেজাৰজন জন্ম পায় তাৰে কামনা কৰি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আজি ছাৰৰ অন্তিম দিন, অৰ্থাৎ আজিৰ পিছত ছাৰে সেইখন আসনত নবহিব যিখন আসন অতদিনে বহি আহিছে, অৰ্থাৎ 10 বছৰ ধৰি যিখন আসনত তেওঁ অধিকৃত কৰি আছিল। আজি তেওঁক তেওঁৰ পৰিয়ালবৰ্গয় বুলি কৈছোঁ মই এইকাৰণে তেওঁৰ যি অফিচ ষ্টাফ তেওঁক এই মুহূৰ্তত কেতিয়াও হয়তো ভবা নাছিল যে ছাৰ এদিন তেওঁলোকৰ মাজৰ পৰা গুচি যাব, অৰ্থাৎ বিদায় মাগিব। আজি সেইখন আসনক তেওঁ চুম্বন কৰিছে, অৰ্থাৎ প্ৰণিপাত জনাইছে, যিখন আসন তেওঁৰ চকুৰ আগত বিগত প্ৰায় 10 বছৰ ধৰি জিলিকি আছিল। আজি সেইখিনি ঠাইক তেওঁ বাৰে বাৰে প্ৰণিপাত জনাইছে আৰু তেওঁ ভাষাৰে নিশ্চয় বুজিব পৰা নাই যে এয়া কি হৈ গ'ল। আই আই বৰ এইটো লাষ্ট ভৰিব, তোমালোকৰ মৰম মই কিবা এটা হৈ গ'ল।
মানে ভালো এয়া স্যার আগবাড়ি আছে আমার রাজনীতি বিজ্ঞান বিভাগলৈ স্যারক সহযোগ করেছে আমার মহাবিদ্যালয়ের নুরালম স্যার দিগন্ত স্যার উপেন স্যার আর এতিয়া আগফালে গৈ আছে আমার মহাবিদ্যালয়ের ডিপার্টমেন্ট সমূহ পরিভ্রমণ করব কারণে আজিয়ে হয়েছে অন্তিম দিন অর্থাৎ আজির পিছত অধ্যক্ষর আসনের পৰা সেই সমূহ শাখা বা বিভাগ চাব নোৱাৰিব যি অতদিনে তেও এগৰাকী মুখ্য ব্যক্তি হিসাবে চাই আহিছিল স্যার সঁচাকৈ এগৰাকী অগ্রহণী প্রশাসক হিসাবে অতদিনে খ্যাত অর্জন কৰিবলৈ সক্ষম হৈছিল। স্যারক আসন গ্রহণ করব কারণে আহ্বান জানানো হয়েছে স্যার আসন গ্রহণ করার পিছত এতিয়া আগবাড়িছো এটি পরবর্তী পর্যায়লৈ এয়া মহাবিদ্যালয়ের রাজনীতি বিভাগের আমার যিসকল ছাত্র ছাত্রী তেও শেষবারের কারণে এবার সম্ভাষণ জানার উদ্দেশ্যে আহিছে তার আগতে আপনার দেখাইছো আমার মহাবিদ্যালয়ের রাজনীতি বিজ্ঞানের মুরব্বীয়ে তেও এখন ফুলাম গামোচাৰে সম্বর্ধনা জানাইছে তার লগতে ডিপার্টমেন্টের সমূহ শিক্ষকর লগতে ছাত্র ছাত্রীর বৃন্দ হৈ এখন অসমীয়া মান হিসাবে পরিচিত এটি শরাইরে তেও সম্বর্ধনা জানা হয়েছে এতিয়া তেও সম্বর্ধনা জানাইছে আমার রাজনীতি বিজ্ঞানের অধ্যাপক আমার উপেন স্যার তার লগতে অঞ্জন জ্যোতি বৰা স্যার এতিয়া তেও আহিছে অসমীয়া বিভাগলৈ অসমীয়া বিভাগত আসন গ্রহণ করার পিছত সম্বর্ধনা অনুষ্ঠান এয়া বিদ্যুৎ দত্ত স্যারে এখন ফুলাম গামোচাৰে সম্বর্ধনা জানাইছে হিসাবতে মানে প্রায় সাড়ে দশ বছরমান কাম করব চেষ্টা করছি সুপারি হয়তো সুপারি পাম নাই বহু বাকি থাকি গেল যদি নহক আগন্তুক দিন ছাত্র ছাত্রী সকল মই কম যে তোমালে ভালকি পড়াশোনা করে আমার মহাবিদ্যালয়ের নাম রাখব তাতে মই ভাল পাম সেইখানে কম আর ডিপার্টমেন্টের উপলব্ধ কামনা করব আর মহাবিদ্যালয়ের উপলব্ধ কামনা করব এতিয়া স্যার আগবাড়িছে অর্থনীতি বিভাগলৈ অর্থনীতি বিভাগ স্যার শেষবারের কারণে পরিদর্শন করব কারণে গৈ আছে এয়া স্যার সম্মুখের ফালে গৈ আছে স্যার প্রবেশ করিল আমার অর্থনীতি বিভাগলৈ স্যার আসন গ্রহণ করার পিছত কিছু মত আলাপ করার পিছত স্যার আকৌ আমার গণিত বিভাগলৈ প্রবেশ করেছে স্যার আসন গ্রহণ করব কারণে আমার গণিত বিভাগের অধ্যাপকে অনুরোধ জানাইছে এয়া স্যারক ফুলাম গামোচাৰে সম্বর্ধনা জানা হয়েছে তার লগতে সমূহ বিভাগের পরিয়ালবর্গই স্যারলৈ জ্ঞাপন করাইছে সশ্রদ্ধা প্রণাম আর শুভকামনা আমার সকল আমার সকল স্যার থেকে বহুখিন হেল্প করলে যত
নতুনকৈ ইয়াতে মেচিচি পালে আৰু শিকিব গৈছে ফাইলিঙত হওক বা কেম্পত হওক, তেওঁলোকে বহুতখিনি নতুন বস্তু শিকিব পাৰিছে আৰু আগুৱাই যাব পাৰিছে। ছাৰ থেংক ইউ ছ' মাছ ছাৰ আমাক গাইড কৰাৰ কাৰণে, গতিকে তেওঁলোকে আমাক ইমান থেংক ইউ কৰিব পাৰিছে। ঠিক আছে, থেংক ইউ পৰিস্মিতা। কিমান মৰম আৰু ভাল পোৱা থাকিলে এনেকুৱা এটি দৃশ্য চাবলৈ পাওঁ। ছাৰৰ কলেজত কাম কৰা অৰ্থাৎ উৎসৱ পাৰ্বণত চাফাই কাম কৰা মহিলাসকলেও ছাৰলৈ আগবাঢ়িছে এটি ক্ষুদ্ৰতম উপহাৰ, কিন্তু এয়া উপহাৰ নহয়, এয়া হৈছে আশীৰ্বাদ। আৰু ফ্ৰেণ্ড বাইছটো আমাৰ মানে দুৰ্বল হৈ পৰিলে আৰু যোৱা তিনি চাৰি বছৰ ধৰি আমি মানে সেইটো আগবঢ়া গৈছে। হ'লেও জানুৱাৰী 26-15 আগষ্টত যেতিয়া আমাৰ আঞ্চলিক তাতে কাৰ্যসূচীটো কৰা যায় আমাৰ হায়াৰ ছেকেণ্ডাৰী স্কুলত, তাতে আমি এইটো এক প্ৰকাৰ ৰাজখোৱাৰ নিচিনা পৰিস্থিতি হয়। এতিয়া আমি 2000 ছাত্ৰ ছাত্ৰী থকা এখন মহাবিদ্যালয়তে এটা ষ্ট্ৰং কালচাৰ গাইড গাইড শিশুৰ আমি দিব নোৱাৰোঁ। মই ভাল পাইছোঁ যে তোমালোকে আমাৰ নিজে হওক ভূমিকাৰ অৱদান আছে, আগতে আছিল ভূমিকাৰ প্ৰভু, তাৰপিছতে মিলৰ লগত শিকু দেৱী তোমালোকে চেষ্টা কৰিছে। মই আশা ৰাখিম যাতে আমি আঞ্চলিকত ভিত্তিত আমাৰ অন্তৰ্ভুক্ত নহয়, ৰাজ্যিক ভিত্তিত আমি যেনেকৈ নাম অৰ্জন কৰোঁ, কাৰণ আমাৰ নগৰ অসমৰ ভিতৰত ওৱান অফ দি বেষ্ট স্কাউটছ এণ্ড গাইডছ হৈছে জে এন কলেজ বকুৱা। আৰু তোমালোকে নিজে জানা মই বিজয়া মোৰ ছাত্ৰী হোৱাৰ কাৰণে মই কিমানবাৰ আনি ইংলিছত লগাইছোঁ, যথেষ্ট আগবঢ়া তেওঁলোকে, যথেষ্ট আগবঢ়া তেওঁলোকে ৰাষ্ট্ৰপতি পুৰস্কাৰ পাইছে। ইভিন ভূপেন দাৰ যেতিয়া মৃত্যু হৈছিলে তাতে তেওঁলোকে ছবি দিছিলে গুৱাহাটীত জজ খেলৰ কথা আছে, সেইটো কাৰণে তেওঁ তেওঁলোকক গভৰ্ণৰ স্পেচিয়েল এৱাৰ্ড দিছে তেওঁলোকক। মই আশা ৰাখিছোঁ যে তোমালোকে যেনেকৈ আমাৰ মহাবিদ্যালয়ত সেইখিনি আগন্তুক দিনত নাম ৰাখিম। ধন্যবাদ সকলোৱে। আমাৰ মহাবিদ্যালয়ৰ যিসমূহ অফিচিয়েল কাম চলি থাকে নিয়াৰীয়ে কৈ, তো এইসকল ব্যক্তিৰ কাৰণেই অধ্যক্ষ ছাৰক একবাৰৰ কাৰণে এবাৰ চোৱাৰ লগতে তেওঁৰ পৰা আশীৰ্বাদ গ্ৰহণ কৰিছে আৰু ছাৰলৈ জ্ঞাপন কৰিছে অৰ্থাৎ ছাৰক প্ৰদান কৰিছে তেওঁলোকৰ মৰম আৰু ভালপোৱা। তো সঁচা কৰিয়ে বহুত হৃদয় বিতাৰক দৃশ্য বুলি ক'ব লাগিব, কিয়নো 10 বছৰ এখন পৰিয়ালত থকাৰ পিছত বিদায় দিব লগা হ'লে কেনেকুৱা লাগে তেওঁলোকৰ বাদে অইন কোনো বুজি নাপাব। আজি সঁচাকৈয়ে বহুত হৃদয় বিতাৰক দৃশ্য। আজি ছাৰৰ বিদায় উপলক্ষে এটি কেক ছাৰলৈ উপহাৰ হিচাপে আগবঢ়াইছোঁ আৰু তেওঁক কটাত সহায় কৰিছোঁ মই আৰু আমাৰ মহাবিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি ছাৰ আৰু অধ্যক্ষ ছাৰ। এতিয়া সম্বোধন অনুষ্ঠানলৈ আগবাঢ়িছোঁ। তেওঁক সম্বোধনা জনাইছে আমাৰ মহাবিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি ছাৰ, তাৰ লগতে আমাৰ ছাৰৰ ঘনীয়েককো এখন ফুলাম গামোচাৰে সম্বোধনা জনোৱা হৈছে, তাৰ লগতে শৰাইৰে তেওঁক সম্বোধনা জনোৱা হৈছে আৰু এতিয়া তেওঁক এখন ভাগৱত গীতাৰে সম্বোধনা জনাইছে আমাৰ বজাৰ কমিটিৰ ফালৰ পৰা, তাৰ লগতে এতিয়া তেওঁক এটি কলমেৰে সম্বোধনা জনাইছে আমাৰ লাইব্ৰেৰীৰ মেম আৰু এখন গামোচাৰে সম্বোধনা জনোৱা হৈছে। গত 10 বছৰ একেলগে কাম কৰা তেওঁলোকেই হৈছে আমাৰ মহাবিদ্যালয়ৰ স্বনামধন্য ব্যক্তি। স্বনামধন্য ব্যক্তি বুলি মই এইকাৰণেই কৈছোঁ, তেওঁলোক হৈছে মহাবিদ্যালয়ৰ পিছত থাকি কাম কৰা ব্যক্তি যিসকলৰ কথা আমি কেতিয়াও ভাবি চোৱা নাই। ছাৰৰ এটা সময়ৰ ছাত্ৰ আৰু এতিয়া আমাৰ মহাবিদ্যালয়ৰ নৱনিযুক্ত অধ্যক্ষ ছাৰেও ছাৰক সম্বোধনা জনোৱাৰ উদ্দেশ্যে মহাবিদ্যালয়লৈ আহিছে আৰু তেওঁক এখন ফুলাম গামোচা আৰু এটি ফুলৰ থোপাৰে সম্বোধনা জনাইছে।
তার লগতে আমার বাজার কমিটির লগতে মৌজা কমিটির সদস্য সকল অর্থাৎ আমার মৌজা কমিটি হইছে আমার মহাবিদ্যালয়খনৰ গুৰি ধৰতা অর্থাৎ মৌজা কমিটির কারণে এইখন শিক্ষানুষ্ঠানৰ জন্ম হৈছিল এতিয়া রাইজৰ ফালৰ পৰা তেওঁ সম্বৰ্ধনা জনায় থকা হৈছে
মানে মানুহ আছে আমি জিয়াই থাকার ভিতরতে আমি মানে উদয় ঠাকুর উদয় করা কইছিল আর অন্যান্য সকল পাইছিল তেওঁলোকৰ কথা মনত ৰাখিব তেওঁলোকে আমি যেতিয়া শিক্ষকৰ আদি ৰৈ শিক্ষকৰ এইলাগ তেওঁলোকে নিজে নিজে এইটা পনিশমেন্ট পাই আছে আমি যেতিয়া শিক্ষক হৈছিল তেতিয়া ৰাইজে ইমান ভাল পাইছিল আমাৰ প্ৰফেসৰ বিল কৰা লগে লগে তেওঁলোকে ইমান মৰম কৰিছিল সেই মৰমটো কিন্তু আজি নাই সেই মৰমটো আজি নাই তাৰ কাৰণ আমি তাৰ কাৰণ কোনো সমাজ নহয় সমাজৰ পৰিৱৰ্তন হ'ব কিন্তু শিক্ষকৰ সন্মান সবুদিনে থাকিব এইটো কোনো দিন নহ'ব নোৱাৰে তাৰ কাৰণে আমি দায় আজি ৰাইজে আমাৰ বহুত শিক্ষকক মানে চিনি নাপায় তেওঁলোকৰ লগত কানেকশ্যন নাই তেওঁলোকে প্ৰফেচনেলিজিম ডজ নট মিন যে মই ফাঁকি কাম কৰি দৰমহা লওঁ প্ৰফেচনেলিজিম মানে মই নিজে ভাবোঁ যিটো মাটিত তুমি আছা সেই মাটিৰ মানুহ হোৱা সেই মাটিৰ যিটো গন্ধ সেই গন্ধটা তোমাক ভাল লাগিব লাগে তেতিয়াহে মাটিৰ মানুহ হ'ব পাৰি নহ'লে আৰু বেচ পোচাক টাই পিন্ধি দিলে সেইটো নহয় মই সেইকাৰণে বিমলা প্ৰসাদ চৰিয়া কলেজত নপঢ়ি ট্ৰাই স্কুলত পঢ়ি আছে মই মানে নকৰোঁ পঢ়া আগতে ইচ্ছা পঢ়া কিন্তু বিমলা প্ৰসাদ চৰিয়া কলেজতে 2000 ছাত্ৰ ছাত্ৰী 100ৰো বেছি শিক্ষক কৰ্মচাৰী তার এক বহল পরিবেশের ভিতরে ঘুরি ঘুরি যে লড়াতারী নাঙ্গর হব তার যে ব্যক্তিত্ব আর 4-5টা রুম দিনর দিনর ঘর দিনর বেড়া তাতে যে গরম তাতে যে কেমিস্ট্রি ম্যাথমেটিক্স আমার পড়ি আছে তাতে কি উন্নতি হব তার কারণ হল আপনি যান নলেজেবল থাক নলেজ হোক আপনার পার্সোনালিটি আপনি কক ইংরাজির একটা সংস্কৃতের একটা কথা আছে ভাগ্যম ফলতি সর্বত্র নজ বিদ্যা মত পুরুষ আপনার ভাগ্য কি আছে সেইটা হব দেহ কথা শৈকিয়া স্যার এই কারণে স্মরণ করবে এই কারণে তো নমস্য ব্যক্তি এতিয়া মই 1988 ইয়াতে জয়েন কৰোঁ মই যেতিয়া অসমীয়া গোৱাৰ আছিলোঁ আজি বহুত মানুহ আমাৰ আলি আলিদা নাই আজি হৰেণ পাঠক ছাৰ নাই বীৰেণ দাস ছাৰ ইয়াতে নাই আৰু বহুতে মোৰ ইণ্টাৰভিউ লৈছিলে মই তেতিয়া অসমীয়া গোৱা পৰা নাছিলোঁ মই কিন্তু কৈছিলোঁ যে মই 6 মন্থৰ ভিতৰতে মই অসমীয়াটো কেপচাৰ কৰি দিম কিন্তু যেতিয়া মই 1990ৰে মোৰ বিয়া হ'ল আৰু বিয়াৰ একজাক্টলি আগে আগে মই চাকৰি পালোঁ সফল কলেজত 3খন লেটাৰ আহিছিলে মানুহে এবাৰ পঠাইছিলে যে আপুনি ইয়াতে আহি যাওক কিন্তু ছাৰে মোক যাব নিদিলে মানে শইকীয়া ছাৰ ক'লে যদি তুমি ইউনিভাৰ্চিটিত কোৱা তেতিয়া মই ইমান যাবা দিম নহলে মই নিদিম মই যি কোনো কাম কৰিছিলোঁ ছাৰক দেখাইছিলোঁ মোৰ পি এইচ ডি থেচিছ দেখাইছিলোঁ ছাৰ তেতিয়া ডেথ বেডৰে আছিলে মই পি এইচ ডি থেচিছটো কৰিলোঁ ছাৰ আপোনাৰ হাতটো ইয়াতে লাগি গ'লে মোৰটো মই তাত কম আপোনাৰ হাতটো ইয়াতে অলপ লাগি দিয়ক আপুনি অলপ চাব তেওঁ পঢ়িছেনে নাই নজানো কিন্তু লৈছিলোঁ মানে হেৰিটো তেওঁক আজি শ্ৰদ্ধা স্মৰণ কৰিছোঁ আৰু এই যে 34 বছৰ যিটো যাত্ৰা তাতে মই মোৰ প্ৰিন্সিপুল হ'ল আপুনি মানুহকো ভাল পাওক মানুহে আপুনি ভাল পাব আপুনি আফ্ৰিকাত যাওক কোন যা খুব ইম্পর্টেন্ট কথা নাই আপনার যদি ট্রু লাভ আছে আপনার অন্তরের যদি পবিত্রতা আছে মানুষ চিনি পাব সেই পবিত্রতা আর আপনার পবিত্রতা যদি নাই মন্ত্রের ভিতর কিবা একটা আছে এটা হিন্দু মুসলিম আমার মুসলিম ছাত্রছাত্রী বহু কোন এজন ছাত্র কব নয় মই বলি নহয় আমার শিক্ষক সকল যে একে কথা সেই কব নয় যে মানে আমি এটা বেলেগ দৃষ্টিতে হিন্দু লড়াশালী চাইছো বুঝে আমি সেটা কি নচাও তার কারণ হল আজি বিমলা প্রসাদ চলিয়া কলেজ যেগুলো ভাল রেজাল্ট করে যেগুলো বিভিন্ন ক্ষেত্রতে কার্যকর বেশিরভাগ মুসলিম তার কারণ হল তেওঁলোকরা মই তাতে গবেষণা কৰোঁ কিয় মুসলিম ছাত্র ইমান ভাল কৰিছে ল'ৰা ছোৱালী কৰে তার কারণ হল জন্মৰ পৰা নাও নদীতে নাও মাৰি কিনি যে আহি থাকে জন্মৰ পৰা তেওঁলোকে প্ৰব্লেম ফেচ কৰি আছে আৰু কম ষ্ট্ৰাগল কৰি আছে সেইকাৰণে তেওঁলোকে আগবাঢ়ি গৈছে আৰু আমাৰ নহয় চাৰাম কৰি আছে আমাৰ মানে এইবাৰে কিছুমান ল'ৰা ছোৱালী যাৰ ফলত এইবিলাক মানে কৰিব নাই সে যি নহওক বস্তুটো এনেকেই এনেকেই আহি আহি মই শিক্ষকতা থকাৰ ভিতৰত স্বপ্নত কেলে হলে মই কেতিয়া হলে মই ভবা নাছিলোঁ যে মই প্ৰিন্সিপাল হ'ব বুলি সেই মই আমাৰ সহকৰ্মী কিছুমান এটা এটা মানে একাংশ সহকৰ্মী আছে ৰাইজৰ মানুহ আছে আৰু মই শ্ৰদ্ধাৰে স্মৰণ কৰিব লাগিব শ্ৰীযুত গোপীনাথ দাস তৎকালীন এম এল এ তেওঁ এটা স্বপ্ন আছিল তেওঁ নিজে কৈছিল যে মই একদিন তুমি প্ৰিন্সিপাল হ'ব লাগিব আৰু মই একদিন গালি পাইছিলে যে তুমি কিয় মানে চিলেকশ্যনত মানে আপুনি কিয় অহা নাই বুলি তেওঁ একদিন কৈছিলে আৰু মোৰ মনত আছে জয়ন কৰাৰ দিনা তেওঁ মোৰ শুভেচ্ছা জনাবলৈ আমাৰ কলেজলৈকে আহিছিলে আৰু একাংশ ৰাইজৰ মানুহ আছে চব মানে যথেষ্ট সদিচ্ছা আৰু এটা কথা হৈছে মোৰ কিন্তু কিবা ভাল গুণ আছে বেয়া গুণ আছে মই ক'ব নোৱাৰোঁ মই সঁচাকে ৰাইজক আজি শত প্ৰণাম দিম আৰু আঞ্চলিক মহিলা কমিটি যে আছে তেওঁলোকৰ শত প্ৰণাম দিম মই পৰহি 27 তাৰিখ সন্ধিয়া মই যেতিয়া প্ৰাৰ্থনা কৰিলোঁ সবুদিনে মই প্ৰাৰ্থনা কৰি থাকোঁ সন্ধিয়া সময়তে সেইটো মনত হঠাৎ উঠি যে মই কিয় নিজে যাই আনুষ্ঠানিকভাৱে মহিলা কমিটিক নজনাম যে মই আপোনালোকৰ পৰা আপোনালোকক নমস্কাৰ জনাব আহিছোঁ আৰু মই মোৰ সময় হৈছে মই জাগৰ পৰা শেষ কৰিম মই মদন পাঠক ছাৰক কলোঁ যে আপুনি মোৰ কাৰণে এইটো সুবিধা কৰি দিয়ক তেখেতক ধন্যবাদ দি তেখেতে লগে লগে মোক সুবিধা কৰি দিলে আৰু মই আজি ধন্যবাদ দিছোঁ মহিলা কমিটিৰ মাননীয় সভাপতি ইয়াতে উপস্থিত আছে 2 ঘণ্টা 2.5 ঘণ্টা সময় তেওঁলোকে মোক দিছে 28 তাৰিখ সন্ধিয়া সময়ত তাতে 18 জন মানুহ আমাৰ মহিলা কমিটিৰ মাননীয় সভাপতি কাৰ্যকাৰী সভাপতি সম্পাদক আৰু বিশিষ্ট মান ব্যক্তি আমাৰ মহিলা কমিটিৰ সদস্য তেওঁলোকে আমাৰ আছিলে তেওঁলোকৰ লগত 2.5 ঘণ্টা মই থাকিলোঁ তেওঁলোকৰ আশীৰ্বাদ পালোঁ তেওঁলোকে মানে ভাল লাগিল সেইটো মোৰ এটা মানে জীৱনৰ কাৰণে থাকিবৰ এটা স্মৃতি এইকাৰণে আৰু সেই দিন হওক
সমানে তবে যখন চলবলৈ হলে কোন প্রিন্সিপাল কলেজে চেঞ্জ করিব নহয় কলেজে এটা চলবলৈ হলে তার থকা মানুহবিলাক শিক্ষক শিক্ষয়িত্রী কর্মচারী স্থানীয় রাইজ সকলৰ কোঅপারেশন আনিব লাগে মোৰ এটা পজিটিভ পয়েন্ট আছিলে কিবা কাৰণে মই নজানো মানে অধিকাংশ শিক্ষক শিক্ষয়িত্রী আৰু কর্মচারী আৰু পার্টিকুলার রাইজ দৰাপ্ত নিমিষেকে মোক ভাল পাইছিলে মই এইটো মোৰ নিজৰ কেতিয়াবা এনালাইসিস কৰিছো কিয় মই এনেকে দহ বৰ্ষ পাৰ কৰি দিলো এতিয়া দহ বৰ্ষ পাৰ কৰি দিয়া বিমান ধেমালি নহয় বুলি সবেই কৈ আছে আৰু মই কিন্তু ভাবো ইট ইজ ডিউ টু দি গুড উইল অফ দি লোকাল পিপল অফ নগৰবেৰা এণ্ড দি গুড উইল অফ দি অফ আৱাৰ ষ্টাফ মেম্বাৰ্ছ এইটো সাকসেসফুল হওক আৰু ভগৱানৰ তো ইচ্ছা আছে এটা কৰা নকৰা কথা নহয় কিন্তু মই যে কৰো কিছুৰে কৰিব নোৱাৰে আমাৰ আমি সবেই মিলিছো মই প্ৰিন্সিপাল হোৱাৰ পিছতে মই নাম ল'ব লাগিব আমাৰ সমাজৰ ঠাকুৰীয়া মাননীয় সভাপতি এতিয়া আছে আমাৰ টিকেট নন্দ বাঘৰী আমাৰ অতুল সলাম আছে ধীৰেশ চক্ৰৱৰ্তী আছে আৰু একাংশ মানে আছে যিসকলে যথেষ্ট সহায় সহযোগ কৰিছে বস্তুটো হৈছে কি এডমিনিষ্ট্ৰেশ্যন এনেকৈ এটা বস্তু তাতে যে কাম কৰে সেই জানে যিসকলে আমাৰ প্ৰফেচৰ পৰীক্ষা ডিউটি কৰে যিসকলে কলেজৰ লগত জড়িত হৈছে অফিচৰ লগত জড়িত হৈছে তেওঁলোকে জানে যে হাউ ইট ইজ ডিফিকাল্ট কিন্তু যিসকলে জড়িত হোৱা নাই ভাষণ মৰা মানুহ যিবিলাকক তেওঁলোকে জানিব নোৱাৰে কিন্তু জড়িত হৈ গ'লে মানুহক লৈ মেনেজমেণ্ট যে শব্দ মেনেজমেণ্ট মেন মেনেজমেণ্ট আমি ভাগ কৰিব পাৰোঁ মেন ইজি এমি মেনলি মেন মেনক মেনেজ কৰা বহুত মানে সাংঘাতিক কথা আটাইতকৈ ডাঙৰ কথা মেনেজমেণ্ট যিটো কোৱা যায় মই সেইকাৰণে আজি ৰাতিপুৱা ইকনমিক্স ডিপাৰ্টমেণ্টত কৈছিলোঁ মই বোলো মেনেজমেণ্ট কৰাটো বি ডাঙৰ কথা মানে আমি সবেই লিডাৰ হ'ব লাগিব মেনেজাৰ যিকোনো মানুহ হ'ব পাৰে মেনেজমেণ্ট যে কাম চলায় মই নিজে একো কৰিছো বুলি মই ভবা নাই কিন্তু যিটো কৰিছো আপোনালোকৰ সহায় কিন্তু মানে এতিয়া মই আপোনালোক দাখিল কৰিব পাৰোঁ আজিৰ দিনতে কোন মূৰতে কোন খিৰিকী ভগা হৈ আছে কত লাইন নাই কত কৰেণ্ট আছে কোন লাগে কত কি বস্তু আছে সেইটো সব মূৰ্খস্থ হৈ আছে আজি আমার মানে মাননীয় অডিটর সকল আছে মই অডিটর লগত ইমান ঘুমাই গৈছো যে কোন ভাউচারত কিমান এমাউন্ট আছে সেইখিনি মই কৈ দিব এতিয়া মুখস্থ হৈ গৈছে কিন্তু এই কাৰণে মই কলেজটো কালি যে এৰি দিব লাগে মই আজি এৰি দিব লাগে মই কোনো ধাৰণা অহা নাই কিন্তু মই এতিয়াও আছে কোন তোমাক কি আছে কি প্ৰব্লেম অফিচত কি প্ৰব্লেম আছে ছাত্ৰ টেবুলৰ ওপৰত কি থোৱা হৈছে এইটোই মোৰ ধাৰণা আছে মোৰ টেবুলত কি আছে অমুক আছে চমুক আছে মই তন্নতন্ন হ'লে কিন্তু জগিদাৰ নিচিনা দহ বৰ্ষ মই ইয়াত কাম কৰিছিলোঁ আৰু ইয়াতে কোনোবা বস্তু যদি কোনোবা লাৰে লৰাই মোৰ গাত লাগি যায় মানে কিয় লৈ গ'লে আমাৰ কলেজৰ বস্তুবিলাক তাৰ কাৰণ হ'ল স্থানীয় যিটো পাৰা আছে যিটো বেংগলী পাৰাটো তাতে কি কৰে শনিবাৰ দিনত তেওঁলোকে ঠিকাত লৈ যায় কলেজটো আৰু সন্মানৰ ৰাতিপুৱা ওলাই দিয়ে মোৰ তেনেকেই অনুভৱ হয় তাৰ কাৰণ হ'ল ৰপানৰ তেওঁলোকৰ যি অত্যাচাৰ গৰু ছাগলী এজনী গৰু ছাগলী ৰখাই ইয়াতে স্কুটিত চাই আহে চাবলৈ আহে মানে গৰুটো ঠিক আছে নাই স্কুটি চাবলৈ আহিব সি বুলি বুলি নাহে এনেধৰণৰ তথাপি তাক সহ্য কৰি কৰি দহ বৰ্ষ পাৰ কৰিলোঁ খুব ভাল কৰি পাৰ কৰিলোঁ আৰু হষ্টেলটো মই নিজে মৰম কৰি চাওঁ আৰু ৰুবি আমাৰ কৈছে ৰুবিক ধন্যবাদ দিছোঁ মই সদায় লাইব্ৰেৰী ভাল পাওঁ মই কিতাপো ভাল পাওঁ মোৰ দেউতাৰ পৰা শিকিছোঁ দেউতা অলপ দিনৰ কাৰণে শিক্ষক আছিলে দেউতা বুঢ়া বয়সতে ৰিটায়াৰ হোৱাৰ পিছতে পাঁচ দহটা মেগাজিন আনিছিলে তেওঁৰ পৰা খবৰ পাই কি মই দেউতা আজি মই নিজে আনিলোঁ পৰা দেখি দেখি এইটো আৰু আমাৰ ঘৰতে গাঁও হ'লেও আমাৰ ঘৰতে ডেইলি ডেইলি নিউজ পেপাৰ পাইছিলোঁ মই ডেৰ কিলোমিটাৰ বুলি বুলি নিউজ পেপাৰ আনিছিলোঁ মই পঢ়িলোঁ এতিয়া মই ঘৰত গ'লে নটা সাতটা বজাত মই বিশেষ মোৰ গাড়ী পাতে মই নিউজ শুনিব লাগিব নিউজ পেপাৰ পঢ়িব লাগিব তাৰ পিছতে মই জীৱন কাম কৰিম মই আজি ডেটটো জানিব পাৰোঁ সেইকাৰণে মই বিশেষ নকৰোঁ সময় অতিক্ৰান্ত হৈছে আমাৰ লঞ্চ হৈছে মই দুখ নাই মই এটা চিন্তা থাকিব নগৰদৰা বিপিতলীয়া কলেজৰ কাৰণে তাৰ কাৰণ হ'লে অংগে অংগে জড়িত হৈ আছোঁ আৰু আপোনালোকে এইখিনি মই ক'ব আপোনালোকৰ মই নগৰদৰা ৰাইজৰ আৰু নগৰদৰা মহাবিদ্যালয়ৰ চিৰগুণী হৈ থাকিম এনেকৈ কোনোদিন কোনো কাম কৰা নাই আৰু নগৰ ভৱিষ্যতে যাতে ৰাইজৰ খেতি হ'ব বা মহাবিদ্যালয়ৰ খেতি হ'ব তেনেকৈ মই কোনোদিন কাম নকৰোঁ আৰু মই আশা ৰাখিম যে আগন্তুক দিনত আমাৰ যথেষ্ট ষ্ট্ৰং আৰু নতুন চিন্তাধাৰা আমাৰ এইবাৰ অধ্যাপক পাইছোঁ আৰু বেছিভাগ আমাৰ ছাত্ৰ সেইকাৰণে মই তাক কিবা ক'ব পাৰিম যদি বিচাৰে কিবৰ পৰা জানিবলৈ আৰু মই উপদেশ দিব পাৰিম সেই যিহেতু মোৰ ছাত্ৰ হয় কিন্তু আমাৰ কলেজখন ভাল অলপ কিছু ইভাগ চিভাগ প্ৰব্লেম যদি আছে আমি যদি ঠিকভাৱে চলে সম্মিলিতভাৱে কাম কৰিব পাৰোঁ আমাৰ কলেজ আগবাঢ়ি যাব তেতিয়া তাৰ কাৰণে মই গৰ্ব অনুভৱ কৰোঁ যে পঞ্চাছ বছৰীয়া এখন কলেজ তিনিটা ফেকাল্টি সেই তিনিটা ফেকাল্টি থকা কলেজৰ এজন অধ্যক্ষ হিচাপে মই মোৰ গৰ্ব আছে যে মই সৌভাগ্য দিলোঁ তাৰ কাৰণ হ'ল মই যিকোনো সভা সমিতিত যাওঁ মই তেতিয়া এটা কথা কওঁ যে মই এজন শিক্ষক মই যোৱা মই কিবা ভাল কাম কৰিছিলোঁ মই এজন শিক্ষক হৈছোঁ অধ্যক্ষ হ'লেও সেই শিক্ষকে অধ্যক্ষ বেলেগ কথা নহয় মেইন শিক্ষক আৰু ভৱিষ্যতে যদি মোক জন্ম দিয়ে ভগৱান এই ভগৱান মোক শিক্ষক হিচাপে জন্ম দিয়ে মোৰ বেলেগ বস্তু নালাগে এইটো মই মানে ভাবোঁ
এখানে মই নতুন আমাৰ হবলগা অধ্যাপক অধ্যাপক কৈছো আপুনি যদি অলপ চেষ্টা কৰে সকলো লৈ আমাৰ কলেজখন খুব ভাল হৈ যাব তাতে বহুত পটেনশিয়াল আছে কিন্তু শিক্ষক সকলৰ ভিতৰতে এটা শিথিলতা আহিছে নপঢ়ে আগবাঢ়িব নোখোজে কিন্তু সেইটো আজিকালিৰ যুগ নহয় আমি পৰিশ্ৰম কৰিব লাগিব আজি মোৰ অণ্ডৰে গুৱাহাটী ইউনিভাৰ্চিটিতে তিনিটা পিএইচডি পাইছে আৰু চাৰিজন কৰি আছে আৰু ইতিমধ্যে এই একমাহৰ ভিতৰতে ইতিমধ্যে বাহিৰত এটা ইউনিভাৰ্চিটিৰ লগতে মই দুটা তিনিটা চাকৰিৰ মানে অলৰেডি অফাৰ পাই গ'লো মই নগৰীত এখন চাকৰি তাকৰি তাৰ কাৰণে মই ৰিলাক্স কৰিব খুজিছোঁ অডিটৰ কিছু কাম আছে মই সেইটো কৰিব খুজিছোঁ এই ক্ষেত্ৰত মই অফিচ ষ্টাফসকলক অনুৰোধ কৰিলোঁ তেওঁলোকৰ এটা সহায় সহযোগিতা লাগিব মই কাক লেচেটাৰ মই মানে মই প্ৰতি কথা কওঁ খং কৰোঁ কিন্তু পিছতে মই লগে লগে ঠাণ্ডা হৈ যাওঁ সেইটো মোৰ এটা জৈৱিক প্ৰকৃতি বুলি মই কৈ পাৰোঁ মই অফিচ ষ্টাফৰ যিবিলাক আছে আমাৰ তেওঁলোকৰ লগত বহুত দিন কাম কৰিলোঁ বহুত বেয়া কিনি কৰিছোঁ কেতিয়াবা কিছুমান পানিছমেণ্টো দিছোঁ তেওঁলোকে যেনেকৈ সেইবিলাকত ধৰি নৰখে মই পিছলৈকে তেওঁলোকক মই সেইটো ভবা নাই আৰু মোৰ যিখিনি সহকৰ্মী আছে আৰু সেইখিনি তেওঁলোকক মই কৈছোঁ তেওঁলোকে যাতে ধৰি নৰখে আপুনি যায় মই তেনেকৈ কেনেকৈ কাক কৰোঁ বেয়া পোৱা নাই কাৰণ আমি আমাৰ মা দেউতাৰ পৰা এইখিনি শিকিছোঁ যে ভাল মানুহ হ'বলৈ মোৰ দেউতাক মই এটা কথা কৈছোঁ এটা এক্সাম্পল দি মই শেষ কৰিম মোৰ দেউতা পোষ্ট অফিচৰে নিম্ন বৰ্গৰ কৰ্মচাৰী হিচাপে আৰম্ভ কৰিছিলে তাৰ আগতে শিক্ষক আছিলে কিন্তু ছিনিয়ৰ ছুপাৰভাইজাৰ হৈ তেওঁ ৰিটায়াৰ কৰিছিলে নগৰপাৰা পাইছিলোঁ মই 2013 চনত প্ৰতি পিন্ধিছিল চাৰ্ট পিন্ধিছিল বাটাৰ হাৱাই চপল পিন্ধিছিলে কিন্তু সেই মানুহে 1950ৰ মেট্ৰিক বহুতে নাজানে তেওঁ যে ইমান ধুনীয়া ইংৰাজী বহুতে নাজানে তেওঁ যেতিয়া ছিনিয়ৰ ছুপাৰভাইজাৰ আছিলে মই বহুত সময়তে যাই থাকোঁ তেওঁৰ অফিচত তেওঁ হেড পোষ্ট অফিচৰে কাম কৰিছিলে মোৰ সৰুসুৰা পোষ্ট অফিচৰে কাম কৰা নাছিলে মই গৈছিলোঁ মোৰ দেউতাই অলপ পিয়নকো পঠাই দিয়ে এটা ড্ৰাফ্ট ৰোয়া মই যে পোষ্টাৰ অৰ্ডাৰ মোৰ লাগে ৰোয়া দেউতাক দূৰতে গ্লাছ আছিলে গ্লাছত দেখাইছে দেখিছা সেই দীঘলীয়া লাইনটো তাতে মানুহবিলাকক লাইন কৰি ঠিয়া হৈছে তুমি মোৰ ল'ৰা বুলি তুমি তুমি যাইকিনে মই তোমাৰ কাৰণে আনি দিম তুমি যাই পিছত ঠিয়া হ'ব কাৰণ আমি সেই সততাৰ মাজতে আছোঁ আমি মই আমি কেতিয়াও মানে বেলেগ হয় মোৰ দেউতাই ইচ্ছা কৰিলে পোষ্টাৰ ডিপাৰ্টমেণ্টৰ বস্তাবিলাকো বহুত দামী এক ট্ৰাক যদি ল'ব পাৰি পজিশ্যনত আছে আমাৰ ঘৰতে এটাও ষ্টাৰ্ট নাছিলে কাৰণ আমি শিক্ষা নাই সেই বস্তুবিলাক কিন্তু এটা বেয়া কোন মোৰ আছে মই অসৎ মানুহ আৰু কাম ডিউটি খিলাপ কৰা মানুহ সহ্য কৰিব নোৱাৰোঁ মই যে গাড়ী কৰোঁ মোৰ ভিন হৈ গ'ল শিক্ষক বেয়া পায় কিছুমান শিক্ষক বেয়া পায় আৰু কৰ্মচাৰীও বেয়া পায় অসৎ মানুহ আৰু অসত্য তাৰ কাৰণ হ'ল আমি কৰ্তব্যৰে আমাৰ দেৰি হ'ব পাৰে আপোনাৰ যদি ইণ্টেনশ্যনটো ঠিক আপোনালোকে কৈছে শিক্ষকতাৰ কথা মোৰ ছাত্ৰক মই দাখি কৰিবও পাৰোঁ মোৰ ছাত্ৰ মই এদিন ক্লাছ ৰখটো বেয়া নাপায় কিয় জানে মানুহজনৰ কিবা বিৰাট অসুবিধা হৈছে মানে ক্লাছ কৰিব আহে মোৰ যে কনফিডেঞ্চ আছিলে ছাত্ৰ ছাত্ৰীবিলাকৰ তাৰ কাৰণে মই দৰমহা পাই আছোঁ শিক্ষকতা কৰাৰ কাৰণে মই দৰমহা পাই আছোঁ মোৰ এটা কৰ্তব্য কাৰণে মই তাক কেনেকৈ গাফলতি কৰিব পাৰিম সেইটোতো মই চিন্তা কৰিব নোৱাৰোঁ আৰু মই ভাবোঁ শিক্ষক সমাজসকলৰ এটা সামাজিক দায়িত্ব ডাঙৰ দায়িত্ব আছে সমাজৰে বহুত আমাৰ নগৰীয়া সমাজৰে সব ঠিক চালি আছে সেইটো মই কোৱা নাই কত আছে তাক কোনে কেজ কৰিব লাগে আমি যদি কলেজৰ ভিতৰতে গোটেই চুপচাপ হৈ যাওঁ মৌজা কমিটি আপুনি নিমন্ত্ৰণ কৰা নাই ৰাইজে আপুনি আগবাঢ়ি যাব লাগিব আগবাঢ়ি যায় তেওঁলোকে ক'ব লাগিব যে আমি চেঞ্জ কৰিব আহিছোঁ তেতিয়া তেওঁলোকে আমাৰ কথা শুনিব তেওঁলোকে আমাক চাঞ্চ দিব তাৰ কাৰণ হ'ল আমি এম এ পাছ কৰা ল'ৰা ছোৱালী আমি এনে আমাৰ বুদ্ধিজীৱী আমি সমাজক পৰিৱৰ্তন কৰিব লাগিব সমাজৰ ভালবিলাক আগবঢ়াই লাগিব সমাজৰ বেয়াবিলাকক পৰিত্ৰাণ কৰিব লাগিব সেইকাৰণে আমি যদি আগবঢ়াই আমি আহিলোঁ কলেজত গ'লোঁ কাপচৰ ভিতৰত বহিলোঁ যা খালোঁ ডিছকাশ্যন কৰিলোঁ কিন্তু কলেজ কেতিয়া আগবাঢ়িব নোৱাৰে আৰু এইকাৰণে আজি যে মানুহে কৈছে যে মানুহ আমি জানো বা ভাল মানুহ মই ৰাইজৰ ভিতৰত কৈছিলোঁ মই সাধাৰণ মানুহ মই মাটিৰ নগৰৰ মাটিৰ গন্ধ যিটো ওলাই তাৰ খুব ভাল লাগে মোক বেয়া নালাগে নেকি মই তাতে বাচনা পাইছোঁ তাতে তাতে নতুন জীৱনৰ স্বাদ পাইছোঁ এই মাটি মোক জীৱনত অৱস্থাপিত কৰি মোক এটা জিনাই দি দিছে সেই জিনাইটো মই পাহৰি দিব নোৱাৰোঁ আৰু চবেই যদি তেনেকেই কৰে মই ভাবোঁ আমাৰ মহাবিদ্যালয় নগৰপেৰা অতি সুন্দৰ হৈ যাব এবাৰ মই নগৰপেৰা বিমা প্ৰসাদ কলীয়া মহাবিদ্যালয়ৰ উত্তৰোত্তৰ কামনা কৰিলোঁ আমাৰ নগৰপেৰা অঞ্চলৰ উত্তৰোত্তৰ কামনা কৰিলোঁ আৰু আশা ৰাখিছোঁ মই ইয়াতে আছোঁ যদি কেতিয়াবা প্ৰয়োজন হয় যদি মানে যি মানে যদি প্ৰয়োজন হয় মই নিজে জীয়াই থকালৈকে মই ইয়াৰ মংগল কামনা কৰিম আৰু যিখিনি পাৰ মই সহায় সহযোগ কৰিম মোৰ কথা কোৱা ষ্টাইলটো অলপ বেলেগ আপোনালোকে বেয়া নাপাব কিন্তু মই দুখ বিলকুল লগা নাই দুখ লাগিছে এইকাৰণে এই মানুহবিলাকৰ লগত ইমান বহি কথা বাৰ্তা কৰিছিলোঁ মন কৰিছিলোঁ হাঁহি ফূৰ্তি কৰিছিলোঁ সেইবিলাকতে লাহে লাহে মানে গৰ্ব হোৱাৰ গুণটো মোৰ ধাৰণাটো সিহঁতক কিন্তু অহা নাই কিজানি আজি ৰাতি আহিব পাৰে মই ক'ব নোৱাৰোঁ হে তাৰপিছতে গতিকে আপোনালোকে মোৰ যদি ভুল ভ্ৰান্তি হৈছে কথা কোৱাতে আপোনালোকে মোক ক্ষমা কৰি দিব আৰু এইখিনি কৈ আপোনালোকৰ সকলো মংগল কামনা কৰি মই মোৰ বক্তৃতা শেষ কৰিলোঁ ধন্যবাদ মই নিজকে লৈ গৌৰৱবোধ কৰোঁ যে মই সেইখন মহাবিদ্যালয়ৰ ছাত্ৰ আছিলোঁ যিখন মহাবিদ্যালয়ত পাণ্ডা ছাৰৰ লেখীয়া ব্যক্তি অধ্যক্ষ পদত অধিষ্ঠিত হৈ আছিল
আজি নিজকে ধন্য মানিছো এনেকুৱা এগৰাকী শিক্ষকৰ ছাত্ৰ হিচাপে পাই। তো সারক চাব কারণে অর্থাৎ শেষ বিদায় দিব কারণে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিদ্যান লোকৰ সমাগম দেখিবলৈ পাইছো। অর্থাৎ তেওঁক এবাৰ লগ ধৰি শুভেচ্ছা দিয়াৰ কাৰণে বিভিন্ন লোকৰ সমাগম দেখিবলৈ পাইছো। এই আনাজৰি 1988 চনত যেতিয়া হাত সাগৰ তেৰ নদী সিপাৰৰ পৰা আহি ইয়াত চাকৰিত নিযুক্ত হৈছিল অধ্যক্ষ ছাৰ, তেতিয়াৰ পৰা এখন কাঁহীতে ভাত খোৱা সদৃশ আছিল এই দুয়ো ব্যক্তি। সঁচাকৈয়ে বন্ধুত্ব এনেকুৱাহে হ'ব লাগে যিয়ে সুখ দুখৰ সকলো সময়তে তেওঁৰ লগতে থাকে। গুরু মাতৃপিতা, গুরু ব্রহ্মা শাখা, গুরু দেব নম নম। সঁচাকৈয়ে এরিষ্টটেলে কৈছিল শিক্ষক হৈছে এটি জ্বলন্ত মোমবাতি যিয়ে নিজে গলি আনক পোহৰ দিয়ে। আজি অধ্যক্ষ ছাৰ যি তেওঁৰ দীপ্তিৰে পোহৰাই ৰাখিলে আমাৰ মহাবিদ্যালয়, সেয়া সঁচাকৈয়ে কৈ শেষ কৰিব নোৱাৰি। আজি তেওঁৰ এই বিদায়খনত তেওঁলৈ জ্ঞাপন কৰিছোঁ মোৰ ফালৰ পৰা, আমাৰ মহাবিদ্যালয়সমূহ ছাত্ৰ ছাত্ৰীবৃন্দৰ পৰা হাজাৰ হাজাৰ শোক ভৰা মৰম আৰু শুভকামনা। তো ধন্যবাদ।